Hello everyone, Chilli Chicken এটা ফেমাস চাইনিজ ৰেচিপি খুব ইজিলি আমি ঘৰতে বনাব পাৰোঁ আৰু ইয়াৰ লগত বনাই খাব পৰাকৈ মই আজি ইনষ্টেন্ট ফ্ৰাইড ৰাইচৰ ৰেচিপি এটাও আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। চিলি চিকেন বনাবৰ কাৰণে ইয়াত মই 500 গ্ৰাম চিকেন ভালদৰে ধুই সৰু সৰু পিছত কাটি লৈছোঁ। এইখিনি বনলেছ চিকেন ইউজ কৰিছোঁ। এতিয়া প্ৰথমতে চিকেনখিনি মেৰিনেট কৰি ল'ম। তাৰ কাৰণে ইয়াত মই দিছোঁ 1.5 টিস্পুন জিঞ্জাৰ গাৰ্লিক পেষ্ট, নিমখ দিছোঁ টেষ্ট অনুসৰি। এতিয়া ইয়াত দিছোঁ 1 টিস্পুন জালুকৰ গুড়ি আৰু ইয়াত দিছোঁ মই 1 টিস্পুন গৰম মছলা। একেলগতে ইয়াত দিছোঁ 2 টিস্পুন কাশ্মীৰী ৰেড চিলি পাউডাৰ। এইটো মই অকণমান কালাৰৰ কাৰণেহে দিছোঁ। আৰু এতিয়া ইয়াত মই এটা কণী ভালদৰে এনেকৈ মিক্স কৰি লৈছোঁ আৰু কণীটো ইয়াতে এতিয়া দি লৈছোঁ। আৰু ভালদৰে বাইণ্ডিং হ'বৰ কাৰণে ইয়াত মই দিছোঁ 1 স্পুন কৰ্ণফ্লাৱাৰ আৰু লগতে দিছোঁ 1 স্পুন ময়দা। আপোনালোকে ইয়াত ময়দাৰ সলনি পিঠাগুড়িও দিব পাৰে। আৰু একেবাৰে লাষ্টত মই ইয়াত 2 স্পুনমান হ'ব ৰিফাইন তেল এড কৰি দিছোঁ। এতিয়া মই চিকেনখিনি ভালকৈ মেৰিনেট কৰি লৈছোঁ আৰু এইখিনি প্ৰায় 15-20 মিনিটৰ কাৰণে এনেকৈ ৰাখি দিছোঁ। চিকেনখিনি মই বহুত বেছি সময়ৰ কাৰণে মেৰিনেট কৰা নাই, আপোনালোকে ইচ্ছা কৰিলে বেছি সময়ৰ কাৰণে মেৰিনেট কৰিও ৰাখিব পাৰে। ফ্ৰাইড ৰাইচৰ কাৰণে যিখিনি ভেজিটেবলছ লাগে সেইখিনি মই আগতে চপ কৰি ৰাখিছিলোঁ। অলপমান বিনছ লৈছোঁ, 2টা কালাৰৰ কেপচিকাম লৈছোঁ, লগত লৈছোঁ গাজৰ আৰু মই ইয়াতে অলপমান আদা আৰু নহৰু একেবাৰে সৰু সৰুকৈ চপ কৰি লৈছোঁ। এতিয়া প্ৰথমতে ফ্ৰাইড ৰাইচখিনি বনাই ফ্ৰাইড ৰাইচৰ কাৰণে ইয়াত মই প্ৰথমতে 2 স্পুন ৰিফাইন তেল ভালকৈ গৰম কৰি ল'লোঁ। ইয়াত এতিয়া 1 স্পুন আদা আৰু 1 স্পুন নহৰু যিখিনি সৰু সৰুকৈ চপ কৰি ৰাখিছিলোঁ তাৰে দি ল'লোঁ। প্ৰথমতে ইয়াত মই ভেজিটেবলছ দিছোঁ গাজৰ আৰু বিনছখিনি। কেইছেকেণ্ডমান ফ্ৰাই কৰি লোৱাৰ পিছত ইয়াত এতিয়া কাটি ৰখা কেপচিকামখিনিও দি ল'লোঁ। ইয়াত আপোনালোকে বন্ধাকবিও দিব পাৰে বা নিজৰ পচন্দ অনুসৰি যিকোনো পাচলি ইয়াত এড কৰিব পাৰে। একেলগতে মই ইয়াত দিছোঁ 2 স্পুন হোৱাইট ভিনেগাৰ আৰু ইয়াত মই দিছোঁ 1 টিস্পুনমান হ'ব ডাৰ্ক চয়া চচ। ইয়াত আপোনালোকে ৰেড চিলি চচ বা গ্ৰীণ চিলি চচো ব্যৱহাৰ কৰিব পাৰে। মই একেবাৰে লাষ্টত এচামুচ ইয়াত মই টমেটো কেটচাপহে দি লৈছোঁ। আৰু এইখিনি ভাত মোৰ আগতীয়াকৈ ঠাণ্ডা কৰি ৰখা ভাত, আগতে বনাই থোৱা। একেবাৰে লাষ্টত মই এই ভাতখিনি দি ল'লোঁ। লগতে দিলোঁ নিমখ, 1/2 টিস্পুন দিছোঁ জালুকৰ গুড়ি আৰু 1 টিস্পুন চেনি দিছোঁ। গোটেইখিনি এতিয়া ভালকৈ মিক্স কৰি লৈছোঁ আৰু 1 মিনিটমান সময়ৰ কাৰণে এইখিনি কুক হ'ব দিছোঁ। এয়া ফ্ৰাইড ৰাইচখিনি ৰেডি হৈ গ'ল। অলপমান সৰুকৈ কাটি ৰখা ধনিয়াৰ পাত দি এইখিনি নমাই ৰাখিছোঁ আৰু অলপমান বেছিকৈ ৰিফাইন তেল দি তেলখিনি মই খুব ভালকৈ গৰম কৰি ল'লোঁ। যিখিনি চিকেন মেৰিনেট কৰি ৰাখিছিলোঁ, মেৰিনেট কৰা চিকেনখিনি অলপ অলপকৈ দি এইখিনি ফ্ৰাই হ'ব দিছোঁ আৰু চিকেনখিনি মই 2টা বেটছত ইয়াত ফ্ৰাই কৰিছোঁ আৰু গেছৰ ফ্লেমটো ইয়াত মই মিডিয়ামত ৰাখিছোঁ। আৰু চিলি চিকেনৰ কাৰণে চিকেনখিনি ফ্ৰাই কৰোঁতে ল' ফ্লেমত নকৰিব, তেতিয়া চিকেনবিলাক টান হৈ পৰেগৈ। গতিকে এনেকৈ মিডিয়াম ফ্লেমতে ফ্ৰাই কৰিব। এইখিনি হৈ যোৱাৰ পিছত এতিয়া মই ঠিক একেদৰে বাকীখিনিও ফ্ৰাই হ'ব দিছোঁ আৰু আপোনালোকে ইয়াত কণী দিয়াৰ কাৰণে অলপ এনেকুৱা ফেন টাইপত দেখা পাইছে। ইয়াত মই 4টা শুকান জলকীয়া ভালদৰে ধুই গৰম পানীত অলপ সময়ৰ কাৰণে তিয়াই ৰাখিছিলোঁ। এইখিনি এতিয়া একেবাৰে মিহিকৈ মিক্সিতে মই পিচি ল'ম। গোটেই চিকেনখিনি ফ্ৰাই কৰি লোৱাৰ পিছত এতিয়া চিলি চিকেনৰ কাৰণে ইয়াত এতিয়া মই 2 স্পুন ৰিফাইন তেল দি তেলখিনি গৰম হোৱাত সৰু সৰুকৈ কাটি ৰখা 1 স্পুন আদা আৰু 1 স্পুন নহৰু দি ল'লোঁ। আৰু ইয়াত এতিয়া মই ডাঙৰ ডাঙৰকৈ অলপমান কেপচিকাম কাটি ৰাখিছিলোঁ, লগতে দিছোঁ এটা ডাঙৰকৈ কাটি ৰখা পিঁয়াজ। চিলি চিকেনৰ কাৰণে এই গোটেই প্ৰচেছটো আমি মিডিয়াম ফ্লেমতে কৰিম। গোটেইখিনি ভালকৈ এবাৰ মিক্স কৰি লৈছোঁ আৰু এতিয়া ইয়াত যিখিনি চচ সেইখিনি ব্যৱহাৰ কৰিম। চাইনিজ ৰেচিপিবিলাকত সাধাৰণতে চচটো বেছিকৈ ইউজ কৰা হয়। প্ৰথমতে ইয়াতে মই দিছোঁ 2 টিস্পুন ভিনেগাৰ, 1 টিস্পুন দিছোঁ গ্ৰীণ চিলি চচ আৰু ইয়াত যিখিনি জলকীয়া মই আগতে তিয়াই ৰাখিছিলোঁ সেইখিনি মিক্সিতে পিচি লৈছিলোঁ। ইয়াত মই জলকীয়া দিছোঁ 2 স্পুন। 1
1 টিস্পুন ইয়াত এতিয়া মই ডাৰ্ক সয়া সস দি ললোঁ আপোনালোকে লাইট সয়া সসটো ইউজ কৰিব পাৰে আৰু ইয়াত মই দিছোঁ 1 টিস্পুন ব্লেক পেপাৰ এতিয়া ফ্ৰাই কৰি ৰখা চিকেনখিনি দি ললোঁ আৰু একেলগতে মই হাফ কাপ মান হ'ব গৰম পানী দি লৈছোঁ মই অকনমান গ্ৰেভিকে ৰাখিছোঁ যেহেতু ফ্ৰাইড ৰাইছৰ লগত খোৱা হ'ব আপোনালোকে ড্ৰাই কৰি ৰাখিব পাৰে আৰু একেলগতে 1 স্পুন কৰ্ণফ্লোৰ অকনমান পানীত মিক্স কৰি দি ললোঁ লগতে নিমখ দিছোঁ সোৱাদ অনুসৰি 1 স্পুন সুগাৰ গুটেইখিনি দি ভালকে মিক্স কৰি লৈছোঁ আৰু ফাইনালি আমাৰ চিলি চিকেন ৰেডি হৈ গৈছে একেবাৰে লাষ্টত ইয়াত মই 2 স্পুন টমেটো কেটচাপ দি মিক্স কৰি ভালকে 1 মিনিট মান লৰাই ললোঁ আৰু এতিয়া মই এনেকৈ সাৰ্ভিং প্লেট এখনত প্ৰথমতে ফ্ৰাইড ৰাইছখিনি লৈ লৈছোঁ আৰু এনেকৈ চিলি চিকেনৰ লগত ফ্ৰাইড ৰাইছৰ যিটো কম্বিনেশ্যন সেইটো আপোনালোকে আগতে ট্ৰাই কৰা নাই যদি এবাৰ ট্ৰাই কৰি চাব আৰু ৰেচিপিটো কেনেকুৱা পালে কমেণ্টত জনাব আৰু নতুন নতুন ৰেচিপিৰ নটিফিকেশ্যন পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু নিজৰ ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰো কৰিব পাৰিব লগতে ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ